Guwahati Mohanagori Hengra Bahi Bari Teta Mritore Utharokle Sansolor Shishti Hose. Hengra Bari Tuthar Hose Eta Mritode Aru A Mritode Tu Egoraki Juvoti Juvoti Goraki Porisoy Timete Uthar Kora Hose Teor Ghor Dhemazi Buli Janibo Pora Gose Dhemazi Ekhon Mahabidyalayot Tu Teo Snatok Porhi Ase Aru Guwahati Teo Beautician-or Course Kori Thokar Logote Ekhon Parlorot Kam Kori Ase Teo Nail Extension-or Kam Kore Logote Teo Egoraki Makeup Artist Kintu Egoraki Juvoti Mritode Uthar Hoar Pisote Etia Somogro Ghotona Rohosyor Majot Humai Porise কারণ হইছে যে এই যুবতী গড়াকি থাকে জুনু বড়া নামৰ এগৰাকি মহিলাৰ হৈতে এই মহিলা গড়াকি এই যুবতী গড়াকি অৰ্থাৎ যাৰ নাম হৈছে অনুষ্কা হয়কা তেওঁৰ হৈতে থাকে কাম বন কৰে ঘৰৰ কাম বন কৰে অৰ্থাৎ বন কৰা মহিলা বুলি কোৱা হৈছে যেন হক এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যৰ আৱৰ্তত আছে জুনু বড়াই মৃতদেহৰ পৰা ৰছী কাটি তেওঁ জুনু বড়াই কোৱা অনুসৰি যে তেওঁ সন্দেহ কৰিছিল যে যুবতী গড়াকি মৃত্যু হোৱা নাছিল তেওঁ উখা লৈ আছিল সেইবাবে তেওঁক ৰক্ষা কৰিবৰ বাবে তেওঁ ৰছীডাল কাটি দিছিল ডিঙি ৰছীডাল কাটি দিছিল কিন্তু তাৰ পিছতে তেওঁ ঘৰৰ মালিকক আহি খবৰ দিছিল আৰু তাৰ পিছতে আৰক্ষী খবৰ দিয়া হৈছিল আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল ফৰেনসিকৰ দল ঘটনাস্থলীত উপস্থিত হৈছিল আৰু তাৰ পিছত মৃতদেহ তললৈ মূৰ কৰি পৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰে আৰু তাৰ পৰৱৰ্তী সময়ত এই জুনু বৰাক আৰক্ষী ইতিমধ্যে সুধাপোছাৰ বাবে লৈ গৈছে আজি কিছু সময় পূৰ্বলৈকে যেটো সেই বাহগৃহটোত হেঙেৰাবাৰী অমৃত উদ্যানৰ ওচৰত থকা সেই বাহগৃহটো য'ত এগৰাকী যুৱতীয়ে ভাড়া লৈ আছিল আৰু যুৱতীগৰাকীৰ সৈতে এই জুনু বৰা নামৰ মহিলাগৰাকী আছিল সেই ঘৰটোত ফৰেনসিকৰ দলে সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰি আছে প্ৰকৃততে এয়া এটা আত্মহত্যা নে হত্যাকাণ্ড সন্দেহ প্ৰকাশ কৰা হৈছে হয়তোবা এই মহিলাগৰাকীয়ে হত্যা কৰিব পাৰে কোনো কথাত বা নাইবা এই গোটেই ঘটনাটোৰ আৱৰ্তত সোমাই পৰিব পাৰে ঘৰৰ মালিক অৰ্থাৎ স্বত্বাধিকাৰী আৰু নহয়বা যিহেতু 17 ঘণ্টাৰ পূৰ্বে তেওঁ এটা ইনষ্টাত পোষ্ট দিছিল আৰু তেওঁ তাত যি ধৰণে এখন ফটো পোষ্ট কৰিছিল তেওঁ নিজৰ তেওঁ যিহেতু যাৰ সৈতে এটা হয়তো প্ৰেমৰ সম্পৰ্ক আছে গতিকে তেওঁৰ সৈতে এক ফটো তেওঁ শেয়ার কৰিছিল আৰু তাত হয়তো তা মানসিকভাৱে কৰবাত নহয় কৰবাত যেন আঘাত পাইছিল সিয়াই যেন বুজাব বিচাৰিছিল সেই পোষ্টত সিয়াও বহুতে সন্দেহ কৰিছে কিন্তু এতিয়াও গোটেই ঘটনাটো সন্দেহৰ আৱৰ্তত আছে প্ৰকৃততে এইটো আত্মহত্যা নে আন কিবা কিন্তু তেওঁৰ পৰিয়াললৈকে কোৱা অনুসৰি যে তেওঁ মানসিকভাৱে যথেষ্ট সবল এগৰাকী যুৱতী নিজে কাম কৰি খাই থকা এগৰাকী যুৱতী গতিকে তেওঁ কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে হটপোষ্ট কৰি আছে আৰু মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে তেখেতে ইয়াত আছিলে কি কামত জড়িত হৈছে তাই বিউটিচিয়ান হয় মেকআপ আৰ্টিষ্ট হয় নেইল এক্সটেনশ্যন কিবা কিবিও কৰে কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়ে ভাবোঁ আমি বা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি নাই প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে তাই নিজে কেতিয়াও এইটো কাম কৰিব নোৱাৰে তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয়